प्रैक्टिस नहीं कर रहा हूँ। क्या कर रहे थे? सर बोला बस बीपी कर दो, तो पेशेंट ज़्यादा है कौन तो। सा बोला? हाँ पेशेंट ज्यादा है बोल के आपको यहाँ लाया? नहीं लाए नहीं, मैं बीपी वगैरह करता हूँ, बस सर का हेल्प करता हूँ। कोच सर बोला नहीं, मैं सर के साथ बीपी बस चेक करता हूँ। जी जी, मैं अभी मिजोरम स्टेट मेडिकल काउंसिल से, मेरा डॉक्टर हूँ मैं, अभी स्टेशन है मिजोरम स्टेट मेडिकल काउंसिल। MBBS मैं किर्गिस्तान से किया हूँ, किर्गिस्तान से। किर्गिस्तान से हाँ। कितना ईयर में किया? ऐसे 6 ईयर कोर्स रहता है, 6 ईयर कोर्स रहता है। कौन सा साल में आपको कंप्लीट 2023 জুন ব্যাচ। না না আচলতে মানে সি ডক্টৰ সি মানে কিৰ্গিস্তানত পাছ কৰি আহিছে। মোৰতো বেলেগ তেওঁ বাহিৰৰ মানে তেওঁ এপইণ্টমেণ্ট নাই ইয়াতে। ডক্টৰজনৰ ঘৰ তেওঁৰ ইপি মানে বিহাৰৰ বুলি ক'লে। নহয় নহয়, মোক তেওঁ ৰিকুৱেষ্ট কৰিছে, ছাৰ মই অকণমান যদি হেৰিটো কৰিব পাৰোঁ। মই বোলে বিপিটো চাই দিয়া, মোৰ বিপিটো চাবৰ কাৰণে বহুত টাইম লাগে না, 3টা বাজি যায়, মোৰতো 3টা বাজি যায় পেচেণ্ট চাই থাকোঁতে। বিহাৰৰ তেওঁ ইপি বিহাৰো বুলি কৈছে। তেওঁৰ ডকুমেণ্টছ আছে, আপোনালোকে চেক কৰি ল'ব পাৰে। হয় ডেফিনেটলি ডাক্তৰ কম থাকিলে আমাৰো দিগদাৰ হয়। এতিয়া ধৰক নাইট ডিউটি, এই ডিউটিবিলাক মিলাব লগা হৈ যায়। হায়াৰ নহয়, তেওঁক মই এপইণ্টমেণ্ট দিয়া নাই, তেওঁক হায়াৰ কৰা নাই। মই আপোনালোকে শুনাত ভালকৈ চাব, মই প্ৰেছাৰটো চাবৰ কাৰণে কৈ আছোঁ। নাই এপইণ্টমেণ্ট নোহোৱাকৈ নোৱাৰে, বাট ডক্তৰ নহয় মই তাক প্ৰেছাৰটো চাবৰ কাৰণে কৈছোঁ, ডাক্তৰটো তেওঁলোকে